এতিয়া আমি ক্লাছ 7ৰ পেজ নাম্বাৰ 235ত থকা অনুশীলনী 13.3 আমি আলোচনা কৰিম। 1 নম্বৰটো কি দিয়া আছে, তলৰ সংখ্যাবোৰক প্ৰামাণিক ৰূপত প্ৰকাশ কৰা। এতিয়া চোৱা, ইয়াতে কি আছে আমাৰ একক, দশক, শতক, হাজাৰ, অযুত, লাখ। মানে আমাৰ কি হ'ব, ইয়াতে আমাৰ কমা আছে নহয়, প্ৰামাণিক ৰূপত লিখোতে আমি কি কৰিম, এই যে পাছৰ পিছফালে আমি কি দিম, দশমিক দিম। দশমিক দি আমি কি কৰিম, ইয়াতে কেইটা সংখ্যা আছে দশমিকৰ পিছত 1 2 3 4 5 6 ছয়টা আছে, গতিকে 10 to the power 6 এটোৰে আমি পূৰণ কৰিম। ঠিক আছে, আমি কৰি চাও 1 নম্বৰটো, কৰি চালে তোমালোকে ভালকৈ বুজি পাবা। প্ৰথমে আমি কি কৰিম, পাছৰ পিছতে আমি দশমিক দিম, এটা সংখ্যাৰ পিছত আমি দশমিক দিম, বাকিখিনি আমি একে লিখিলো। এতিয়া পূৰণ 10, 10ৰে আমি পূৰণ কৰিম। ঠিক আছে, 10 লিখিলো। এতিয়া যেহেতু আমি এটা সংখ্যাৰ পিছত আমি দশমিক দিছো, সেই কাৰণে আমি 10 লিখিছো। কিন্তু ইয়াতে কেইটা সংখ্যা আছে চোৱা, 1 2 3 4 5 6 ছয়টা সংখ্যা আছে দশমিকৰ পিছত, সেই কাৰণে 10 to the power 6 আমি লিখিছো। ঠিক আছে, এইটোৱে আমাৰ প্ৰামাণিক ৰূপ। এতিয়া আমি 2 নম্বৰটো চাও, 710021 এইটো আমি কৰি চাও। ইয়াতেও আমি এটা সংখ্যাৰ পিছত আমি দশমিক দিম, দি বাকিখিনি আমি লিখিলো। আৰু এটা সংখ্যাৰ পিছত দশমিক দিছো, সেই কাৰণে আমি কি কৰিম, 10ৰে আমি পূৰণ কৰিম, এই গোটেই সংখ্যাটোক 10ৰে পূৰণ কৰিম। কিন্তু চোৱা, দশমিকৰ পিছত কেইটা সংখ্যা আছে, এটা দশমিক 1 2 3 4 5 পাঁচটা সংখ্যা আছে, সেই কাৰণে আমি 10 to the power 5 লিখিছো, মানে আৰু পাঁচটা সংখ্যা আমাৰ আছে। ঠিক আছে, এইটোৱে আমাৰ প্ৰামাণিক ৰূপ। এতিয়া আমি 3 নম্বৰটো কৰি চাম। এইটো কি কৰিম, ইয়াতে আমি এই 6ৰ পিছত মানে এটা সংখ্যাৰ পিছতে আমি দশমিক দিম, তাৰপিছত আমি 10ৰে পূৰণ কৰিম। ঠিক আছে, চোৱা, এটা সংখ্যাৰ পিছত দশমিক দিলো, বাকিখিনি আমি একে লিখিলো। ইয়াতে তোমালোকে এই শূন্যকেইটা নিলিখিলেও হৈ যাব, 6.4 লিখিলেও কোনো কথা নাই। ঠিক আছে, মই লিখি দিছো। তাৰপিছত 10ৰে আমি পূৰণ কৰিম। চোৱা, দশমিকৰ পিছত কেইটা সংখ্যা আছে, 1 2 3 4 5 6 ছটা সংখ্যা আছে, গতিকে 10 to the power 6। এতিয়া আমি 4 নম্বৰটো কৰিম, 18129 এইটো আমি কৰি চাম। আমি কি কৰিম, এটা সংখ্যাৰ পিছত দশমিক, 1ৰ পিছত দশমিক, বাকি 8 1 2 9 10ৰে পূৰণ কৰিম। 10 লিখিলো। কেইটা সংখ্যা আছে দশমিকৰ পিছত, 1 2 3 4 চাৰিটা সংখ্যা আছে কাৰণে 10 to the power 4। 5 নম্বৰটো চোৱা, 5 নম্বৰটো আমি একেধৰণে কৰিম। এই 2ৰ পিছত এটা সংখ্যাৰ পিছতে আমি দশমিক দিম আৰু 10ৰে পূৰণ কৰিম। এটা সংখ্যাৰ পিছত দশমিক দিলো, বাকি 3 9 6 1 3 2 into 10 10ৰে পূৰণ কৰিলো। দশমিকৰ পিছত কেইটা সংখ্যা আছে, 1 2 3 4 5 6 সেই কাৰণে 10 to the power 6। এতিয়া চোৱা, 6 নম্বৰটো কৰিম। 6 নম্বৰটো আমি একেধৰণে এটা সংখ্যাৰ পিছত আমি দশমিক দিম আৰু 10ৰে পূৰণ কৰিম। চোৱা, 7 এটা সংখ্যাৰ পিছত দশমিক 5 শূন্যকেইটা লিখা নাই, লিখিলেও লিখিব পাৰা, বাট নিলিখিলেও কোনো কথা নাই। ঠিক আছে, 7.5। এতিয়া কি কৰিম, 10ৰে আমি পূৰণ কৰিম, পূৰণ 10। দশমিকৰ পিছত কেইটা সংখ্যা আছে, ইয়াতে দশমিক দিলো, 1 2 3 4 5 6 7 8 9 10 10টা সংখ্যা আছে, সেইকাৰণে 10 to the power 10। এতিয়া 7 নম্বৰটো মই কৰি দিয়া নাই, তোমালোকে কৰিবা। 8 নম্বৰটো চাও, 45026.9 এইটো আমি কৰি চাও। চোৱা, 4 5 ইয়াতে আমি কি কৰিম, আগৰ কেইটাৰ নিচিনাকৈ এটা সংখ্যাৰ পিছত দশমিক দিলো, 4ৰ পিছত দশমিক দিলো, বাকি 5 0 2 6 9 আমি লিখিলো। এই দশমিকটো উঠাই আমি ইয়াতে দিলো। ঠিক আছে, এতিয়া চোৱা, ইয়াতে দশমিকৰ পিছত কেইটা সংখ্যা আছে, আমি ইয়াত দশমিক দিলো আৰু এই সংখ্যাটো আমি বাদ দিব লাগিব, কাৰণ ইয়াতে আমাৰ দশমিক আছিলে, গতিকে এইটো সংখ্যা আমি বাদ দিম। বাদ দিলে চোৱা, ইয়াত দশমিক 1 2 3 4 কেইটা সংখ্যা, 4টা সংখ্যা আছে, 9টোক আমি বাদ দিছো, গতিকে 10 to the power 4। 9 নম্বৰটো চোৱা, 3206.19 এইটো আমি কৰি চাও।
সো ইয়াতে আমি এটা সংখ্যাৰ পিছত দশমিক দিলোঁ বাকি সংখ্যাখিনি আমি লিখিলোঁ 2 0 6 1 9 আমি লিখিলোঁ দহেৰে আমি পূৰণ কৰিম এতিয়া চোৱা ইয়াতে আমাৰ দশমিক আছিলে গতিকে এইখিনি আমি বাদ দিম মানে 1 9 টো আমি বাদ দিলোঁ দি দশমিকৰ পিছত কেইটা সংখ্যা হ'ব এতিয়া 1 2 3 গতিকে 10 to the power 3 10 নম্বৰটো চোৱা ইয়াতে আমি কি কৰিম এটা সংখ্যাৰ পিছত আমি দশমিক দিম তাৰ পিছত দহেৰে আমি পূৰণ কৰি দিম চোৱা 4 ৰ পিছত দশমিক 7 5 শূন্য কেইটা লিখা নাই নিলিখিলেও কোনো কথা নাই বা লিখিব পৰা ঠিক আছে দশমিকৰ পিছত কেইটা সংখ্যা আছে এতিয়া 1 2 3 4 5 6 7 8 9 10 11 গতিকে 10 to the power 11 2 নম্বৰটো চোৱা তলৰ উক্তিবোৰত প্ৰকাশ পোৱা সংখ্যাবোৰ প্ৰামাণিক ৰূপত লিখা 1 নম্বৰটো দিয়া আছে চন্দ্ৰৰ ব্যাসাৰ্ধ 1737.1 কিলোমিটাৰ এইটো আমাক প্ৰামাণিক ৰূপত লিখিব লাগে সো আমাৰ কি আছিল 1737.1 আছিলে গতিকে আমি কি কৰিম প্ৰথমে আমি এই এটা সংখ্যাৰ পিছত আমি দশমিক দিম আৰু বাকিখিনি আমি লিখিম দহেৰে পূৰণ কৰিম সো পূৰণ 10 এতিয়া সো আমাক প্ৰশ্নটোত দশমিক ইয়াত দিয়া আছিল দশমিক 1 দিয়া আছিল গতিকে এইটো আমি বাদ দিলোঁ দি কেইটা সংখ্যা থাকিব দশমিকৰ পিছত 1 2 3 10 to the power 3 কিলোমিটাৰ এটা 2 নম্বৰটো চোৱা পৃথিৱীৰ ব্যাসাৰ্ধ 6771,000 মিটাৰ ঠিক আছে এইটো আমি প্ৰামাণিক ৰূপত কৰি চাওঁ এতিয়া চোৱা আমি এটা সংখ্যাৰ পিছত দশমিক দিলোঁ 6 ৰ পিছত দশমিক বাকিখিনি আমি লিখিলোঁ পূৰণ 10 দহেৰে আমি পূৰণ কৰিম দশমিকৰ পিছত কেইটা সংখ্যা আছে 1 2 3 4 5 6 সেইকাৰণে 10 to the power 6 3 নম্বৰটো চোৱা বুধ আৰু শুক্ৰ গ্ৰহৰ মাজৰ দূৰত্ব ইমানখিনি এইখিনিক আমি কি কৰিব লাগিব প্ৰামাণিক ৰূপত প্ৰকাশ কৰিব লাগিব কি কৰিম এই এটা সংখ্যাৰ পিছত আমি দশমিক দিম দশমিক দি আমি কি কৰিম দহেৰে আমি পূৰণ কৰিম সো এটা সংখ্যাৰ পিছত দশমিক দিলোঁ বাকি 0 2 9 0 আৰু বাকি শূন্যখিনি আমি লিখা নাই ঠিক আছে লিখিলেও লিখিব পাৰা বাট মই লিখি দিয়া নাই এতিয়া চোৱা দহেৰে পূৰণ কৰিলোঁ আৰু দশমিকৰ পিছত কেইটা সংখ্যা আছিল আমাৰ 1 2 3 4 আৰু আমাৰ তিনিটা শূন্য আছিল ঠিক আছে তাৰ মানে 7টা সংখ্যা আছিল সেইকাৰণে 10 to the power 7 কিলোমিটাৰ 4 নম্বৰটো চোৱা বুধ আৰু বৃহস্পতিৰ মাজৰ দূৰত্ব এইখিনি এতিয়া ইয়াতে আমি প্ৰামাণিক ৰূপত কৰিব লাগিলে কি কৰিম 7.2042 কৰিম ইনটু 10 to the power কিমান হ'ব 1 2 3 4 5 6 7 8 10 to the power 8 হ'ব চোৱা এটা সংখ্যাৰ পিছত দশমিক দিছোঁ আৰু বাকিখিনি আমি লিখিছোঁ শূন্য কেইটা বাৰু লিখা নাই ইনটু 10 to the power 8 8 কিয় লিখিছোঁ কাৰণ দশমিকৰ পিছত আমাৰ 8টা সংখ্যা আছে সেইকাৰণে 10 to the power 8 কিলোমিটাৰ এটা 5 নম্বৰটো চোৱা 1 আলোকবৰ্ষৰ মান আমাক ইমান কিলোমিটাৰ দিয়া আছে এইটো আমি প্ৰামাণিক ৰূপত লিখিব লাগিলে কি কৰিম এই 9 ৰ পিছত আমি দশমিক দিম দশমিক দি আমি কি কৰিম দহেৰে আমি পূৰণ কৰিম আৰু এই দশমিকৰ পিছত কেইটা সংখ্যা থাকিব চোৱা 1 2 3 4 5 6 7 8 9 10 11 12 গতিকে কি হ'ব 10 to the power 12 হ'ব আমাৰ চোৱা 9.4607 into 10 to the power 12 দশমিকৰ পিছত 12টা সংখ্যা আছে সেইকাৰণে 10 to the power 12 6 নম্বৰটো চোৱা 1 নৱবিক একক এই ইমানখিনি কিলোমিটাৰ আমাক দিয়া আছে ইয়াতে আমি কি কৰিব লাগিব প্ৰামাণিক ৰূপত প্ৰকাশ কৰিম এটাৰ পিছত দশমিক দিম এটা সংখ্যাৰ পিছত দশমিক দি দহেৰে পূৰণ কৰিম আৰু দশমিকৰ পিছত কেইটা সংখ্যা থাকিব 3 6 7 8 8টা সংখ্যা গতিকে কি হ'ব 10 to the power 8 হ'ব চোৱা ইয়াতে আমি 1ৰ পিছত দশমিক দিলোঁ 1.496 ইয়াতে 496 শূন্য কেইটা লিখা নাই লিখিলেও লিখিব পৰা পূৰণ 10 to the power 8 দশমিকৰ পিছত 8টা সংখ্যা আছে সেইকাৰণে 10 to the power 8 লিখিছোঁ আৰু এককটো লিখি দিবা কিলোমিটাৰ থাকিলে কিলোমিটাৰ মিটাৰ থাকিলে মিটাৰ এতিয়া 7 নম্বৰটো চোৱা চন্দ্ৰৰ ভৰ আমাক ইমানখিনি দিয়া আছে এইটোক প্ৰামাণিক ৰূপত লিখিব লাগিলে কি কৰিম 7ৰ পিছত দশমিক দিম বাকিখিনি সংখ্যা লিখিম আৰু কি কৰিম দহেৰে পূৰণ কৰিম
আৰু চোৱা কেইটা দশমিকৰ পিছত কেইটা সংখ্যা থাকিব 3 6 9 10 11 12 13 14 15 16 17 18 19 20 21 22 22টা সংখ্যা থাকিব সেইকাৰণে কি হ'ব আমি 10 to the power 12 এৰে আমি পূৰণ কৰিম সৰি 12 নহয় 22 চোৱা 7.349 into 10 to the power 22 কিলোগ্ৰাম 10 to the power 22 হ'ল কাৰণ এই দশমিকৰ পিছত আমাৰ 22টা সংখ্যা আছে সেইকাৰণে ওপৰত আমি 22 লিখিছোঁ সো 8 নম্বৰটো সূৰ্যৰ ব্যাসাৰ্ধ আমাক দিয়া আছে এটো আমি কি কৰিম 6 ৰ পিছতে আমি দশমিক দিম আৰু 10 এৰে আমি পূৰণ কৰি দিম চোৱা 6 ৰ পিছত দশমিক দিছো বাকিখিনি সংখ্যা লিখিছো আৰু এটা আমাৰ কি আছিল শূন্য এটা আছিল নিলিখিলেও নিলিখিব পাৰা মই লিখি দিলো ঠিক আছে 10 এৰে পূৰণ কৰিম এই দশমিকৰ পিছত কেইটা সংখ্যা আছে 1 2 3 4 5 গতিকে 10 to the power 5 কিলোমিটাৰ 9 নম্বৰটো চোৱা পৃথিৱীত ইমান ঘন কিলোমিটাৰ সাগৰীয় পানী আছে তো এইখিনি আমি কৰিব লাগিলে কি কৰিম 1 ৰ পিছত দশমিক দিম আৰু 3 8 6 শূন্য কেইটা আমি নিলিখিলেও হৈ যাব পূৰণ 10 to the power কিমান হ'ব 1 2 3 4 5 6 7 8 9 10 to the power 9 চোৱা 1.386 into 10 to the power 9 ঘন কিলোমিটাৰ 10 নম্বৰটো আছে শূন্যত পোহৰৰ দুটি আমাক দিয়া আছে ইমান মিটাৰ এটা কি হ'ব আমাৰ এই দুইৰ পিছত দশমিক হ'ব বাকিখিনি সংখ্যা লিখি আমি 10 এৰে পূৰণ কৰিম আৰু কিমান হ'ব পাৱাৰত আমি কি লিখিম 1 2 3 4 5 6 7 8 10 to the power 8 চোৱা এটা সংখ্যাৰ পিছত দশমিক দিছো আৰু কি লিখিছো 10 to the power 8 মিটাৰ কাৰণ দশমিকৰ পিছত আমাৰ 8টা সংখ্যা আছে এতিয়া চোৱা 3 নম্বৰ একটো আমাক কি কৰিব দিছে তুলনা কৰিব দিছে কোনটো সংখ্যা ডাঙৰ আমাক উলিয়াব দিছে আমি একটো কৰি চাও এতিয়া চোৱা ইয়াতে চোৱা কি কৰিম প্ৰামাণিক ৰূপত লিখিম এটাৰ পিছত দশমিক দিলো আৰু 7 6 1 লিখিলো শূন্য কেইটা আমি লিখা নাই পূৰণ 10 এটা দশমিকৰ পিছত কেইটা সংখ্যা আছে 1 2 3 4 5 6 7 8 9 10 11 12 13 14 15 16 16টা সংখ্যা আছে সেইকাৰণে 10 to the power 16 আকৌ এইটো সংখ্যাৰ ক্ষেত্ৰত চোৱা 5 ৰ পিছত দশমিক আৰু 7 6 পূৰণ 1 2 3 4 5 6 7 8 9 10 11 12 13 14 15 16 17 17টা আছে দশমিকৰ পিছত সংখ্যা সেইকাৰণে 10 to the power 17 এটা ডাঙৰ কোনটো 10 to the power 17 ডাঙৰ নে 16 ডাঙৰ নিশ্চয় 17 ডাঙৰ গতিকে কোনটো সংখ্যা ডাঙৰ হ'ব এই সংখ্যাটো আমাৰ ডাঙৰ হ'ব এটা 2 নম্বৰটো চোৱা 2 নম্বৰটো আমাক দিয়া আছে 343.6 into 10 to the power 19 03436 into 10 to the power 17 এইটো আমি কৰি চাও এতিয়া চোৱা ইয়াতে আমাৰ কি আছে 0.6 আছে আৰু 10 to the power 19 আছে প্ৰামাণিক ৰূপত লিখিব গলে আমি কি কৰিম এই এটা সংখ্যাৰ আগত আমি দশমিক দিলো দিয়াৰ পিছত বাকিখিনি আমি একে লিখিলো এই দশমিকটো আমাৰ উঠি গল কিন্তু আমি যেতিয়া পাৱাৰৰ ক্ষেত্ৰত আমি হিসাব কৰিম আমি এই দশমিকৰ পিছৰ সংখ্যাটো আমি বাদ দিম মানে 6 টোক আমি বাদ দিম বাদ দি আমি হিসাব কৰিম দশমিকৰ পিছত কেইটা সংখ্যা আছে এটা দুটা ইয়াতে অলৰেডি আমাৰ 10 to the power 19 আছিল গতিকে 19 ৰ লগত +2 কৰা কিমান হ'ব 10 to the power 21 এইটো সংখ্যাৰ ক্ষেত্ৰত চোৱা ইয়াতে কি আছে 0 আছে গতিকে ইয়াতেটো আমাৰ দশমিক দিটো আমি ক'ত দিম 3 ৰ পিছত এটা সংখ্যা আমি বাদ দি দিলো 3 ৰ পিছত দি বাকিখিনি সংখ্যা আমি লিখিলো ইয়াতে 10 to the power 17 আছে এইটো সংখ্যা যেটো আমি বাদ দিছো ইয়াৰ পৰা -1 কৰা 10 to the power 16 এ ডাঙৰ কোনটো হ'ব